নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ আপোনালোকৰ প্ৰশ্ন আৰু মোৰ উত্তৰ শিতান্তি। আজি বহুদিন ধৰি আপোনালোকৰ বহুতো প্ৰশ্নৰ উত্তৰ আছে, কিন্তু প্ৰতিটো প্ৰশ্নৰে যিহেতু উত্তৰ আলোচনা কৰিবলৈ অসুবিধা হয়, কিন্তু আজি এটা বিশেষ প্ৰশ্নৰ বাবে এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। যিহেতু আপোনালোক সকলোৱে জানে যে অসম চৰকাৰে 2023-24 বিত্তীয় বৰ্ষৰ বাবে বাজেট ঘোষণা কৰিছে আৰু এই বাজেটত মহিলাসকলৰ বাবে বিভিন্ন ধৰণৰ সুবিধা ইতিমধ্যে ঘোষণা কৰা হৈছে। আৰু এই সুবিধাৰ ভিতৰতে উল্লেখযোগ্য সুবিধাটো হ'ল যে যিসকল আত্মসহায়ক গোটৰ লগত জড়িত হৈ আছে সেইসকল মহিলাক চৰকাৰে প্ৰথম অৱস্থাত 1000 টকা, পৰৱৰ্তী পৰ্যায়ত 10,000 টকাকৈ অনুদান হিচাপে তেখেতসকলক দিব, যিটো পইচা মহিলাসকলে ঘূৰাই দিব নালাগে। এই পইচাটো মহিলাসকলক দিয়া হ'ব মহিলাসকলে স্বনিৰ্ভৰশীল হোৱাৰ এটা যাতে পথ অৱলম্বন কৰিব পাৰে। অৰ্থাৎ মহিলাসকলে ঘৰতে থাকি হাঁহ কুকুৰাৰ পৰা ধৰি গৰু ছাগলী যি নহওক কিবা এটা তেওঁলোকে পোহপাল দি যাতে তেওঁলোকে উপাৰ্জনৰ এটা বাট উলিয়াব পাৰে। এই উদ্দেশ্য আগত ৰাখি চৰকাৰে এই ধনখিনি মহিলাসকলৰ বাবে আগবঢ়াব বুলি ঘোষণা কৰিছে। এই বিষয়ে মই ইতিমধ্যে কেইবাটাও ভিডিঅ'ত আলোচনা কৰিছোঁ। এতিয়া আপোনালোকৰ মাজৰ পৰাই কিছুমান কমেণ্ট আপোনালোকে যথেষ্ট ভালকৈ দিছে বা বহুতেই আপোনালোক আগ্ৰহী হৈছে এই পইচাটো পাবৰ বাবে। আৰু ইয়াৰ মাজতে আজি এটা কমেণ্ট পাইছিলোঁ, কমেণ্টটো আপোনালোকে প্ৰথমতে পঢ়ি লওক। কমেণ্টটো চাওক, টকাৰে মহিলাক কিনিব নালাগে, ঠায়ে ঠায়ে উদ্যোগ বনাই দিয়ক, কষ্ট কৰি পোৱা টকাৰ মজাই বেলেগ। এই কমেণ্টটো পোৱাৰ পাছতে মই আচলতে ভিডিঅ'টো প্ৰস্তুত কৰিবলৈ লৈছোঁ। এই কমেণ্টটোকে এজন মানুহে দুবাৰকৈ দিছে। আপোনালোকে ইচ্ছা কৰিলে মোৰ চেনেলত চাব পাৰে, মই ইয়াত নামটো দিব খোজা নাই। যি কি নহওক, এতিয়া চাওক, মহিলাসকলক চৰকাৰে টকাৰে কিনিব খুজিছে নেকি? এই প্ৰশ্নটো আপোনালোকেও কৰি চাওক নিজকে। যিহেতু চৰকাৰে আপোনালোকক কিনিব নে বেচিব সেই প্ৰশ্নটোতকৈ ডাঙৰ কথা, চৰকাৰে আপোনালোকক এটা আৰ্থিক সাহাৰ্য প্ৰদান কৰিব। সেই সাহাৰ্য চৰকাৰে এইটো কাৰণে প্ৰদান কৰিব যাতে আপোনালোকে আপোনালোকৰ দৰিদ্ৰতা দূৰ কৰিবৰ বাবে আপোনালোকে ঘৰতে থাকি জীৱিকা নিৰ্বাহৰ এটা পথ উলিয়াই ল'ব পাৰে। চৰকাৰে ক'তো এনেকৈ কোৱা নাই যে 10,000 টকা মহিলাসকলক খোৱা বোৱা পিন্ধিবলৈ দিছে বা এনজয় কৰিবলৈ দিছে। বাজেট ঘোষণা কৰোঁতে যিহেতু বিত্তমন্ত্ৰী অজন্তা নেওগে গৌৰৱেৰে ঘোষণা কৰিছে যে মই নিজে এগৰাকী মহিলা আৰু মহিলাসকলক সহায় কৰিবলৈ পাই মই যথেষ্ট উৎসাহিত বা গৌৰৱ অনুভৱ কৰিছোঁ। মহিলাসকলৰ বাবে মই এই যিটো অনুদান 10,000 টকাৰ যিটো অনুদান, সেই অনুদানটো মই মহিলাসকলৰ বাবে আগবঢ়াম। এতিয়া চাওক, ইয়াৰ বাবে বাজেটত নিৰ্দিষ্ট টকাও ধাৰ্য কৰা হৈছে। 34 লাখ মহিলাক কি কৰা হ'ব, এই 10,000কৈ টকা দিয়া হ'ব আৰু প্ৰথম অৱস্থাত 1000কৈ টকা দিয়া হ'ব। এতিয়া মুখ্যমন্ত্ৰী মহোদয়ে তেখেতৰ কেইবাটা ভাষণত এটা কথা কৈ আছে যে 1000 টকাটো এইটো কাৰণে দিব যাতে তেখেতসকলৰ প্ৰজেক্ট যিটো ৰিপৰ্ট, সেই প্ৰজেক্ট ৰিপৰ্টটো যাতে প্ৰস্তুত কৰিব পাৰে। এতিয়া প্ৰশ্নটো হ'ল, এই প্ৰজেক্ট ৰিপৰ্টটো মহিলাসকলে প্ৰস্তুত কৰিবনে নাই? যিহেতু প্ৰায় ক্ষেত্ৰতে এই যিজন ভিউৱাৰ্ছ তেখেতে যিটো কথা কৈছে, এই কথাটো প্ৰায় ক্ষেত্ৰতে সত্য হয়গৈ যে মহিলাসকলক চৰকাৰে কিনিব পাৰে নে নোৱাৰে ডাঙৰ কথা নহয়, কিন্তু চৰকাৰৰ পৰা যিখিনি সুবিধা মহিলাসকলে পায় সেই সুবিধাখিনি লয়হে। কিন্তু চৰকাৰে যিটো উদ্দেশ্যত সুবিধাটো প্ৰদান কৰে সেই উদ্দেশ্যটো কিন্তু মহিলাসকলেই হওক বা অন্যান্য যিসকল আমাৰ জনসাধাৰণ আছে সেই জনসাধাৰণে সেই উদ্দেশ্যটো পূৰ্ণ কৰিবৰ বাবে কাম নকৰে। এই কাম নকৰাৰ বাবে আমি দোষী নে চৰকাৰ দোষী, এইটো কিন্তু জনসাধাৰণে নিজে নিজক কৰিব লগা এটা ডাঙৰ প্ৰশ্ন। আপোনালোকে মন কৰক যে যোৱা বছৰ চৰকাৰে স্বয়ং আঁচনি গ্ৰহণ কৰিছিল, যিটো আঁচনিৰ জৰিয়তে যুৱক যুৱতীসকলক 50,000কৈ টকা দিয়া হৈছিল। এতিয়া সেই 50,000 টকাৰ প্ৰথম কিস্তিয়ে কিন্তু এনেকুৱা ধৰণে যুৱক যুৱতীসকলে আহৰণ কৰিছিল যে যিবিলাকৰ গোট নাই, বিভিন্ন ধৰণৰ যুৱক যুৱতী গোট খাই এটা গোট খুলিছিলে আৰু লগে লগে টকাখিনি লৈছিলে। কিন্তু দ্বিতীয় কিস্তি পাবৰ বাবে তেওঁলোকে তেওঁলোকৰ কোনো কামৰ নমুনাই চৰকাৰক দিব নোৱাৰিলে, যাৰ বাবে চৰকাৰে সেই দ্বিতীয় কিস্তিৰ ধন যুৱক যুৱতীসকলক দিয়া নাছিলে। এতিয়াও আপোনালোকে মন কৰক, এইবাৰ বাজেটতো স্বনিৰ্ভৰশীলতাৰ বাবে যুৱক যুৱতীসকলৰ বাবে 2 লাখকৈ টকা কি কৰিছে চৰকাৰে ঘোষণা কৰিছে, যিটো টকা লাভ কৰিবৰ বাবে যুৱক যুৱতীসকলে বেংকৰ ওচৰত কোনো ধৰণৰ ছিকিউৰিটি দিব নালাগে। গতিকে সেই টকাটো লোৱাৰ পাছতো কিন্তু দেখা যাব যে বাস্তৱত চৰকাৰৰ যিটো উদ্দেশ্য, অৰ্থাৎ স্বনিৰ্ভৰশীলতা বৃদ্ধি কৰিবৰ বাবে, অৰ্থাৎ যুৱক যুৱতীসকলক যাতে আত্মসংস্থাপনৰ এটা সুবিধা দিব পাৰে, যিহেতু সকলোকে চাকৰি দিব নোৱাৰে বা সকলোৱে চাকৰি নকৰেও। গতিকে সেই আত্মসংস্থাপন লাভৰ যিটো উদ্দেশ্য সেইটো কিন্তু সফল কাম নহয় অকল জনসাধাৰণৰ কাৰণে। গতিকে চৰকাৰক
আমি সন্দেহৰ দৃষ্টিৰে চোৱাৰ লগতে আমি নিজকো কিন্তু সন্দেহৰ দৃষ্টিৰে চোৱা উচিত। এতিয়া চাওক, আত্মসহায়ক গোটৰ মহিলাসকলক 10,000কৈ টকা দিব আত্মসংস্থাপনৰ বাবে, অৰ্থাৎ যিটো টকা তেখেতসকলে কোনো ধৰণৰ সুদো ভৰিব নালাগে। কিন্তু সেই টকাটো লৈ মহিলাসকলে কি কৰিছে, সেই ক্ষেত্ৰত চোৱা চিতা কৰাটো কাৰ দায়িত্ব? যিহেতু আত্মসহায়ক গোটবিলাকৰ ওপৰত আছে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান। এতিয়া অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ আণ্ডাৰত যিবিলাক VO আছে, CLF আছে, তেওঁলোকে সেই ক্ষেত্ৰত চোৱা চিতা কৰিব লাগিব বা মহিলাসকলক পথ নিৰ্দেশনা দিব লাগিব। এতিয়া কমেণ্টটোত দিয়াৰ দৰে চৰকাৰে হয় উদ্যোগ গঢ়ি দিব লাগে, কিন্তু উদ্যোগ এটা আচলতে গঢ়ি তাত যুৱক যুৱতীসকলকেই হওক বা মহিলাসকলকেই সংস্থাপন দিয়াটো ইমান সহজ নহয়। যিহেতু উদ্যোগ এটাৰ বাবে আমাক বিভিন্ন ধৰণৰ নিবনুৱাৰ প্ৰয়োজন, কাৰিকৰী নিবনুৱাও লাগিব, সাধাৰণ নিবনুৱাও লাগিব, কিন্তু সকলোতকৈ কাৰিকৰী আৰু পাৰ্গত নিবনুৱা আমাৰ প্ৰয়োজন হয়। কিন্তু এতিয়া আমি যদি মহিলাসকলৰ মাজত ইনভেষ্টিগেশ্যন চলাওঁ বা আজিৰ যুৱক যুৱতীসকলৰ মাজত যদি ইনভেষ্টিগেশ্যন চলাওঁ, স্কিলৰ ক্ষেত্ৰত যথেষ্ট সংখ্যক কম মহিলা পোৱা যাব, কাৰিকৰী দিশতেই হওক বা অন্যান্য দিশতেই হওক। অৰ্থাৎ যিটো আমাৰ দক্ষতা, সেই দক্ষতাৰ ক্ষেত্ৰত যথেষ্ট পিছ পৰি আছে আমাৰ অসমৰ যুৱক যুৱতী বা মহিলাসকল। চৰকাৰে সেই ক্ষেত্ৰতো প্ৰধানমন্ত্ৰী কৌশল বিকাশ যোজনাৰ জৰিয়তে মহিলা আৰু যুৱক যুৱতীসকলক বিনামূলীয়াকৈ প্ৰশিক্ষণ দি আছে। এতিয়া এই যিখিনি পজিটিভ, সেই পজিটিভ কথাখিনিও আমি আচলতে চোৱা উচিত। লগতে প্ৰধানমন্ত্ৰী কৌশল বিকাশ যিখন যোজনা, সেই যোজনাখনত যিহেতু মই কৈছোঁৱেই যে বিনামূলীয়াকৈ প্ৰশিক্ষণ দিয়ে, লগতে থকা খোৱাৰ সুবিধা সকলো দিয়ে, আনকি ইউনিফৰ্মটোও দিয়ে। গতিকে এই ক্ষেত্ৰতো আমি প্ৰচাৰ চলাব লাগে। আমি আমাৰ যিসকল ওচৰৰ যুৱক যুৱতী আছে বা মহিলা আছে, সেই সকলকো আমি আগ্ৰহী কৰি এই প্ৰশিক্ষণ ল'বলৈ উৎসাহিত কৰিব পাৰোঁ। এতিয়া জনসাধাৰণে যদিহে চৰকাৰৰ যিখিনি পলিচি বা চৰকাৰৰ যিসমূহ আঁচনি, সেই আঁচনিসমূহত সহযোগ কৰে আন্তৰিকতাৰে, তেতিয়াহে আচলতে এখন চৰকাৰে দেশখনৰ বা ৰাজ্যখনৰ উন্নয়নৰ বাবে কাম কৰিব পাৰে। চৰকাৰে আমাক অনুদান দিব পাৰে, আঁচনি প্ৰস্তুত কৰিব পাৰে, কিন্তু চৰকাৰে আহি আমাক কামটো কৰি দিব নোৱাৰে। গতিকে কাম আমি নিজেই কৰিব লাগিব। এই ক্ষেত্ৰত আপোনালোকৰ মতামত কি জনালে নিশ্চয় ভাল লাগিব। আজিলৈ ইমানেই, ধন্যবাদ।